হেল্ল' অসমবাসী ৰাইজ, কি খবৰ? আপোনালোকৰ নিশ্চয় ভালেই, মোৰ খবৰ ভালেই। আৰু আজি মই প্ৰথম এটি ব্লগ বনাইছোঁ। এই ব্লগটো যাতে আপোনালোকে শেষলৈকে চাই তাৰে কামনা কৰি, তো ব'লক আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া দেখিছে মই তাঁতশালত বহি আছোঁ, এয়া গামোচা লগাইছোঁ, মই 24খন গামোচা লগাইছোঁ, এয়া অলপ আগত ফুল বাচি এটাইছোঁ, বাকী আৰু 6খন ব'বলৈ আছে। এতিয়া মই আপোনালোকক মই নিজে বনোৱা গগনাডাল বজাই শুনাম। তো গাইজ, মোৰ গগনাডাল কেনেকুৱা লাগিল ক'ব। গগনাডাল মই নিজে বনাইছোঁ, কেইদিনমান আগত বনাইছোঁ, দিন হ'ল বাৰু 10 দিন 15 দিনটো হ'লে। আৰু গাইজ, কালিৰ দিনটোৱে মোৰ ইমান বেয়া গ'ল চব গ'ল। বিহু বুলি মই চেইন এডাল আৰু মানে চেনৰ এই চিট এটা অৰ্ডাৰ দিছিলোঁ, মেকআপৰ বস্তুখিনি অৰ্ডাৰ দিছিলোঁ। মেকআপৰ বস্তুখিনি আহি গ'ল বাৰু, কিন্তু এই চেনৰ চিটটো আহিলে, চেনৰ চিটটো চুটি আহিলে। এইযোৰ খুলিছোঁ চাওক কি ধুনীয়া লাগিছে ন, নিশ্চয় ভালেই লাগিছে, মোৰো ভাল লাগিছে। সেইকাৰণে খুলিযোৰ ভাল লাগিছে, সেইকাৰণে নিজৰ কমেণ্ট মই নিজে কৰি লৈছোঁ। তাৰপৰা এইডাল হ'ল চেনডাল, ভালকৈ চাওক চেনডাল মোৰ কাৰণে চুটি হ'ল। এয়া ইমানমানতে পৰেগৈ, কাইলৈ আমাৰ ইয়াত বিহু মেলা আছে, বিহু মেলাত মই পিন্ধিব নোৱাৰোঁ। এতিয়া মায়ে মোক বিহু বুলি চেনডাল দিছিলে, কাপোৰ যোৰ দিছিলে, তো বিহু বুলি মই সেই চেনডালকে পিন্ধিব লাগিব। নিশ্চয় কাইলৈ আকৌ এটা ব্লগ বনাম, ব্লগটোত মই সেই কাপোৰ এযোৰ পিন্ধিম, বিহু কাপোৰে পিন্ধিম বাৰু, বেলেগ নিপিন্ধো, বিহু যেতিয়া বিহু কাপোৰে পিন্ধিব লাগিব ন। তো মায়ে যিডাল চেন দিছিলে সেইডালকে পিন্ধিম মই। আপোনালোকে কাইলৈ কম কেনেকুৱা লাগিছে মোক ক'ব। মই বিহু সাজত মানে বিহু সাজত নহয় আৰু বিহুৰ কাপোৰ, বিহুৰ নিচিনা কাপোৰ ড্ৰেছ পিন্ধি পানি বিহু মেলা চাবলৈ যাম। তাতে কাইলৈ যোৱা কালিলৈ আমাৰ দদৌ এজনৰ কাৰণে আমাক ভাত খাবলৈও মাতিছে, তালৈকো যাব লাগিব। তাতো নিশ্চয় ব্লগ এটা কৰি আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। যদিহে মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে অসমবাসী ৰাইজ প্লিজ ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বাই বাই, টাটা।